কমখান অসমীয়ার হাতত সুরক্ষিত বলে ভাবেনে? যদি ভাবে কেনেকৈ? যেনে অইনে এইখন সোণৰ অসম দেশ চিনিব নোৱাৰো আজি দেখোন কোনেনো অসমক কৰিলে ছবিৰুটি অসমীয়াই যদি কৰা নাই কেনেকৈ আহিলে নিদেখিব জোৱাৰ ফুটিছিল কোনে মোলা মাৰি ফুটিছিল কোনে মোলা মাৰি অন্ধ অসমীয়াই নিজৰেই পদূলিত নিজেই ভুগিব লাগিছে আজি জাতি ধংকি ফুলৰে ক্লে হয়নে এইখন মোৰ সোণৰ অসম চিনিব নোৱাৰো আজি দেখোন কোনেনো অসমক কৰিলেহে কোনেনো অসমক কৰিলেহে চুকফা চিলা ৰাইল আছি দৰে দেখনি শংকৰ জানৰ মহাতীৰ্থ মিলন বুজেই কিয় আজি বৰগছ হ'ল বুজেই কিয় আজি বৰগছ হ'ল শ্বহীদৰ তেজতে বিদেশীৰ মততে স্বদেশৰ বুদ্ধিজীৱী দল সংগঠনেও ধৰিছে কিয়নো ভদ্ৰ জনচিত মৌনতে ইটকীৰ ভে হয়নে এইখন মোৰ সোণৰ অসম দেশ চিনিব নোৱাৰো আজি দেখোন কোনেনো অসমক কৰিলেহে কোনেনো অসমক কৰিলেহে সুবৰ্ণময় মাত বাহুৱাল উজ্জ্বল সন্তান দেশৰ বাবে তুমি দিলা বলিদান সোঁৱৰণি কিয় আজি সমাধি হ' সোঁৱৰণি কিয় আজি সমাধি হ'ৰণি সুধৰাই প্ৰতাৰক অসমীয়াই স্ত্ৰীৰ শ্বহীদ নাম দি নাজানে হয়নে এইখন মোৰ সোণৰ অসম দেশ চিনিব নোৱাৰো আজি দেখোন কোনেনো অসমক কৰিলেহে ইতিহাস প্ৰদত্ত খিলঞ্জীয়ায়ো বিচাৰে মৰ্যাদা স্বীকৃতি সমাজত বেলেগকৈ চোৱা জাতিকো সমাজত বেলেগকৈ চোৱা জাতিকো কিয় সেই স্বকীয় পৰিচয় পৃথকত্বৰ সুৰ কিয় সেই স্বকীয় পৰিচয় পৃথকত্বৰ সুৰ অষ্টম জন্মত বিদেশীৰ কবলত ভৱনে স্বশাসিত খিলঞ্জীয়াৰ দেহ কোনেনো অসমক কৰিলে হয়নে এইখন মোৰ সোণৰ অসম দেশ চিনিব নোৱাৰো আজি দেখোন কোনেনো অসমক